to hello guys and welcome back to my channel with another new video aru moi aji ahisu mur porhi oha college khonoloi aru porhi oha college ot ase mur eya bikash bhai ha dada bhal moi asu duta mat drone shot lom ami at college or aji to akha koru video sai bhal pabo aru college 3 bochor pisot ahisu aji college le aru e phale sabar pare college or gate আৰু এটা সৰু ভিডিঅ' হ'ব আশা কৰোঁ আপোনালোকে চাই ভাল পাব আৰু এফালে চাব পাৰে কলেজ আমাৰ আৰু এইজনো এজন আমাৰ লগত আহিছে এই পাটনাজন অঁ তোমাৰ নামটো কি আছিলে তো আহিছোঁ আৰু ধুনীয়াকৈ ড্ৰোন শ্বট দুটামান ল'ম আৰু আৰু আমাৰ ইয়াৰ ভাই চাপ লাগি আছে ড্ৰোনত কিয়া তোৰো লাভ सो ड्रोन हो रहा है रेडी सो अब ये उड़ेगा आसमान में ओ भाई साहब और ये है पायलट कोड़ाई कोड़ाई ओ भाई कोड़ाई कोड़ाई सो ड्रोन को उड़ाम और कॉलेज का हर दृश्य आप लोग देखा बोले चेष्टा करिम तो सारे के वो वीडियो সেউজেৰে ভৰা এখনি পথাৰ চকুৰে নমনি নেদেখা শিপা মৰমে আৱৰা হিয়াৰে বাহাৰ কতনো কবিতা লিখিছো তোমাৰ হঠাতে হেরাল কেনি নো মোর সুতানর জোনাক ঠাইতে ওসিনা তম খাই
আগুচিলে হি মোক খজল খজল চকু আঘাতে বেড়া। ফাইনালি সকলকে এটা ভিডিও বনালো কলেজৰ বাবে, আৰু ভিডিওটো চাই ভাল পাব। যদি ভিডিওটো চাই ভাল লাগিলে পঢ়িছে বা কলেজৰ প্ৰতি অকল আগ্ৰহ আছে তাক শ্বেয়াৰ কৰি দিব বস্তুটো, যাতে সিহঁতে আমাৰ এই সৰু মোৰ এটা কোচিছ খুব ভাল পায় আৰু শ্বেয়াৰ কৰিব, জ্ঞান পাৰে শ্বেয়াৰ কৰিব। তেন্তে আজি ভিডিঅ'টো ইমানে, বাই বাই।